এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো ডলি দেৱীয়ে আৰু মোৰ সৈতে আছে আভা ভৰালী। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল বিকাশৰ বাবে এটা পষেক কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ যোৰহাটত 853 কোটি টকা ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন, বীৰ লাচিত বৰফুকনৰ মৈদামৰ উন্নয়নৰ বাবে 149 কোটি টকাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰি প্ৰকল্পস্থলীত বীৰগৰাকীৰ 125 ফুট ওখ ব্ৰঞ্জৰ মূৰ্তি স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰীৰ ঘোষণা, উত্তৰ পূব পৰিষদ আৰু উত্তৰ পূব পথ খণ্ড উন্নয়ন আঁচনিৰ অধীনত এই পৰ্যন্ত অসমত প্ৰায় 2300 কিলোমিটাৰতকৈ অধিক পকী পথৰ নিৰ্মাণ আৰু উন্নীতকৰণ কৰা বুলি ৰাজ্যসভাত কেন্দ্ৰীয় উত্তৰ পূব উন্নয়ন মন্ত্ৰীৰ প্ৰকাশ, আৰু বিশিষ্ট লেখক চিন্তাবিদ ডঃ শিৱনাথ বৰ্মনৰ দেহাৱসান। ৰাজ্যৰ 11খন জিলাত গ্ৰহণ কৰা বিকাশৰ বাবে এটা পষেক কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি যোৰহাট জিলাত 853 কোটি টকা 15,48,000 টকা ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। এই উপলক্ষে যোৰহাট জিলা ক্ৰীড়াসন্থাৰ খেলপথাৰত আয়োজিত সভাত ভাষণ দি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে বিগত 1.5 বছৰত ৰাজ্যখনৰ উন্নয়ন সাধনৰ বাবে পৰিকল্পিতভাৱে কাম কৰি থকা হৈছে। তাৰে অংশ হিচাপে যোৰহাট জিলাক এখন অনন্য জিলালৈ পৰিৱৰ্তিত কৰাৰ বাবে প্ৰয়াস চলাই থকা হৈছে বুলি মত প্ৰকাশ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে জিলাখনত ৰূপায়ণ কৰিবলগীয়া বিভিন্ন প্ৰকল্পৰ বিষয়ে উল্লেখ কৰে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীয়ে 149 কোটি টকা ব্যয় সাপেক্ষ লাচিত মৈদাম স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প, 496 কোটি টকা ব্যয় সাপেক্ষ যোৰহাট সংহত উপায়ুক্তৰ কাৰ্যালয়, অসম মালাৰ অধীনত 269 কোটি টকা ব্যয় সাপেক্ষ যোৰহাট কমাৰবন্ধা আলি আৰু 870 কোটি টকা ব্যয় সাপেক্ষ কমাৰবন্ধাস্থিত ৰেলৱে ক্ৰছিং উৰণীয়া সেতু নিৰ্মাণৰ আজি আধাৰশিলা স্থাপন কৰে। তদুপৰি মুখ্যমন্ত্ৰীগৰাকীয়ে 50 কোটি টকা ব্যয় সাপেক্ষ যোৰহাট জিলা ক্ৰীড়া প্ৰকল্প, 10 কোটি টকা ব্যয় সাপেক্ষ মৰিয়নী বাপুজী মিনি ষ্টেডিয়াম, 28 কোটি টকা ব্যয় সাপেক্ষ তিয়কৰ অসম মহিলা বিশ্ববিদ্যালয়, 25 লাখ টকা ব্যয় সাপেক্ষ মৰিয়নী নকছাৰীৰ গমধৰ কোঁৱৰ সাংস্কৃতিক প্ৰকল্প নিৰ্মাণৰো আধাৰশিলা স্থাপন কৰে। সেইদৰে 5 কোটিকৈ টকা ব্যয় সাপেক্ষ যোৰহাটৰ প্ৰিন্স অব ৱেলছ অভিযান্ত্ৰিক আৰু কাৰিকৰী প্ৰতিষ্ঠান, যোৰহাট চৰকাৰী উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান আৰু তিতাবৰৰ চৰকাৰী উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান, উৎকৰ্ষতাৰ কেন্দ্ৰলৈ উন্নীতকৰণৰ বাবে কৰ্মশালা আৰু বিজ্ঞানসন্মত গৱেষণাগাৰ নিৰ্মাণৰো আধাৰশিলা স্থাপন কৰে। তেওঁ লগতে যোৰহাট কেন্দ্ৰীয় কাৰাগাৰ, স্বাধীনতা স্মাৰক উদ্যান, নতুন ওপৰ গৰুমৰাত শক্তি বিতৰণৰ উপকেন্দ্ৰ নিৰ্মাণ, তিতাবৰত নতুন AIDC কুণ্ডৰগাঁও শক্তি বিতৰণ উপকেন্দ্ৰ নিৰ্মাণ, নতুন মাধপুৰ শক্তি বিতৰণ উপকেন্দ্ৰ নিৰ্মাণ, কাকজানত নতুন উমাবাৰী শক্তি বিতৰণ উপকেন্দ্ৰ নিৰ্মাণ আৰু তিতাবৰত ৰেচম মহাবিদ্যালয় নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে। এই আধাৰশিলা স্থাপন অনুষ্ঠানত মন্ত্ৰী অজন্তা নেওগ, পীযুষ হাজৰিকা, উৰ্খাও গৌৰা ব্ৰহ্ম, কেশৱ মহন্ত, বিমল বৰা, নন্দিতা গাৰলোচা, সাংসদ তপন কুমাৰ গগৈ, কামাখ্যা প্ৰসাদ তাছা, বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী, ৰেণুপমা ৰাজখোৱা, ভৱেন্দ্ৰ নাথ ভৰালী, ৰূপজ্যোতি কুৰ্মী আদি উপস্থিত থাকে। অসম মন্ত্ৰীসভাৰ এখন বৈঠক আজি যোৰহাটত অনুষ্ঠিত হৈছে। বাতৰি যুগুতোৱা পৰলৈকে অব্যাহত থকা এই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বীৰ লাচিত বৰফুকনৰ 400 সংখ্যক জয়ন্তীত অসমী আইৰ বীৰ পুত্ৰগৰাকীৰ মৈদামৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা 149 কোটি 83 লাখ টকাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। এই উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এই প্ৰকল্পৰ অংশ হিচাপে মৈদামত সংগ্ৰহালয়, প্ৰেক্ষাগৃহ, আৱাসিক খেলপথাৰ, পথ আৰু অন্যান্য সুবিধাৰ লগতে বীৰগৰাকীৰ 125 ফুট ওখ ব্ৰঞ্জৰ মূৰ্তি স্থাপন কৰা হ'ব। তদুপৰি মূল লাচিত মৈদামৰ গাতে লাগি থকা লাচিত বৰফুকনৰ দেশপ্ৰেমিক সংগীসকলৰ মৈদামসমূহো ৰাজ্য চৰকাৰে সংৰক্ষণ কৰিব বুলি তেওঁ কয়। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰিবলগীয়া এই মৈদাম উন্নয়ন প্ৰকল্পৰ বাবে বৰ্তমানৰ ভূমিৰ লগত সংযোজন কৰিবলৈ চৰকাৰে 42 বিঘা ভূমি অধিগ্ৰহণ কৰিছে। এই অনুষ্ঠানত মন্ত্ৰী অজন্তা নেওগ, পীযুষ হাজৰিকা, কেশৱ মহন্ত, বিমল বৰাৰ লগতে কেইবাগৰাকীও সাংসদ আৰু বিধায়ক উপস্থিত থাকে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি গুৱাহাটীৰ খানাপাৰাত থকা পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ ৰাজ্যিক প্ৰতিষ্ঠানত আয়োজিত এটা বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে নৱনিযুক্ত খণ্ড উন্নয়ন বিষয়াসকলৰ বাবে আয়োজিত প্ৰশিক্ষণ কাৰ্যসূচীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি বিষয়াসকলৰ সৈতে মত বিনিময় কৰে। তদুপৰি মন্ত্ৰীগৰাকীয়ে বিষয়াসকললৈ প্ৰশিক্ষণৰ প্ৰমাণ পত্ৰও প্ৰদান কৰে। ৰাজ্য চৰকাৰৰ কৃষি বিভাগৰ উদ্যোগত আৰু অসম কৃষি বিশ্ববিদ্যালয়ৰ সহযোগত ডিচেম্বৰ মাহৰ 17, 18 আৰু 19 তাৰিখে গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ খেলপথাৰত 7ম অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলা অনুষ্ঠিত হ'ব। কৃষি উদ্যান শস্য মেলাৰ জৰিয়তে ৰাজ্যৰ কৃষকসকল উপকৃত হ'ব আৰু উদ্যান শস্যৰ ক্ষেত্ৰত নৱজাগৰণ সৃষ্টি হ'ব বুলি কৃষিমন্ত্ৰী অতুল বৰাই সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। লগতে তেওঁ কয় যে কৃষি উদ্যান শস্য খণ্ডৰ ক্ষেত্ৰত যুৱশক্তিৰ অংশগ্ৰহণে ৰাজ্যৰ কৃষিখণ্ডলৈ আমূল পৰিৱৰ্তন আনিব।
কাইলৈ তথা অহা বৰ্ষৰ 17 জানুৱাৰী আৰু 16 ফেব্ৰুৱাৰীৰ পৰা সপ্তাহজোৰা কাৰ্যসূচীৰে সমগ্ৰ ৰাজ্যতে বিশেষ টীকাকৰণ অভিযানৰ ব্যৱস্থা কৰা হৈছে। বৰপেটা জিলাতো কাইলৈৰ পৰা 3টা পৰ্যায়ত 1-5 বছৰ বয়সৰ শিশুসকলৰ মাজত বিশেষ টীকাকৰণ অভিযান আৰম্ভ হ'ব। নিয়মীয়া টীকাকৰণৰ পৰা কোনো কাৰণত বঞ্চিত হোৱা শিশুসকলৰ বাবে এই টীকাকৰণ অভিযানৰ ব্যৱস্থা কৰা হৈছে। তদুপৰি এই সময়ছোৱাত টীকাকৰণৰ পৰা বঞ্চিত হোৱা গৰ্ভৱতী মহিলাকো প্ৰয়োজনীয় টীকা প্ৰদান কৰা হ'ব। জিলাখনৰ স্বাস্থ্য বিভাগে প্ৰকাশ কৰা অনুসৰি বৰপেটাৰ 887খন গাঁৱৰ ভিতৰত 179খন গাঁৱক এই অভিযানৰ অধীনত সামৰি লোৱা হ'ব। স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি টীকাকৰণৰ পৰা বঞ্চিত হোৱা 1000তকৈ অধিক শিশু তথা 150 শতাধিক গৰ্ভৱতী মহিলাক এই সুবিধা প্ৰদান কৰা হ'ব। এই অভিযানত প্ৰধানকৈ যক্ষ্মা, বসন্ত, হেপাটাইটিছ, পলিঅ', ডায়েৰিয়া, নিউমনিয়া, ডিপথেৰিয়া, জাপানিজ এনকেফেলাইটিছ আৰু ধনুষ্টংকৰাকে ধৰি বিভিন্ন ৰোগৰ প্ৰতিষেধক প্ৰদান কৰা হ'ব বুলি স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে। ইপিনে ধুবুৰী জিলাত অনুষ্ঠিত হ'বলগীয়া এই বিশেষ টীকাকৰণ অভিযান সম্পৰ্কে জনসচেতনতা সৃষ্টিৰ লক্ষ্যৰে আজি এখন বিশেষ কৰ্মশালাৰ আয়োজন কৰা হয়। জিলাখনৰ অতিৰিক্ত মুখ্য চিকিৎসা বিষয়াৰ কাৰ্যালয়ত জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত সংবাদকৰ্মীসকলৰ বাবে এই কৰ্মশালাৰ আয়োজন কৰা হয়। কৰ্মশালাত তৃণমূল পৰ্যায়ত টীকাকৰণ অভিযানৰ বিষয়ে সজাগতা সৃষ্টিৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিবলৈ সংবাদ মাধ্যমলৈ আহ্বান জনোৱা হয়। যোৰহাটত অনুষ্ঠিত কেবিনেট বৈঠকৰ পূৰ্বে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসভাৰ সতীৰ্থসকলৰ সৈতে তনুজ গোস্বামী ইছ্যুজ এণ্ড গৰ্মেণ্ট শীৰ্ষক এখন গ্ৰন্থ উন্মোচন কৰে। ৰাজ্যৰ কেইবাটাও উল্লেখনীয় বিষয়ত আলোকপাত কৰা গ্ৰন্থখনে পাঠকক বিভিন্ন পৰিস্থিতি সন্দৰ্ভত সঠিক দৃষ্টিভংগী ৰখাত সহায় কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটীৰ পৰা। আপোনালোকে বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপ যোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক আভা ভৰালীৰ পৰা। উত্তৰ পূব পৰিষদ আৰু উত্তৰ পূব পথ উন্নয়ন আঁচনিৰ অধীনত এই পৰ্যন্ত অসমত প্ৰায় 2300 কিলোমিটাৰতকৈ অধিক পকীপথৰ নিৰ্মাণ আৰু উন্নীতকৰণ কৰা হৈছে। আজি ৰাজ্যসভাত সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই সোধা প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় উত্তৰ পূব উন্নয়ন মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে এই তথ্য প্ৰকাশ কৰে। ইয়াৰ বাবে ৰাজ্যখনলৈ 2019-20 বৰ্ষত 14,54,00,000, 2020-21 বৰ্ষত 16,89,00,000 আৰু 2021-22 বৰ্ষত 66,19,00,000 টকা মোকলাই দিয়া বুলি তথ্য প্ৰকাশ কৰে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আজি অসম সাহিত্য সভাৰ 6ষ্ঠ সপ্ততিতম অধিৱেশনৰ লাইখুটা স্থাপন কৰে। লখিমপুৰ জিলাৰ নাৰায়ণপুৰত মণিকাঞ্চন ক্ষেত্ৰত অহা 31 জানুৱাৰীৰ পৰা 5 দিনীয়া কাৰ্যসূচীৰে এই অধিৱেশন অনুষ্ঠিত হ'ব। এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি আয়োজিত মুকলি অধিৱেশনখনত ভাষণ প্ৰসংগত শ্ৰীবৰুৱাই কয় যে অসম সাহিত্য সভাই অসমৰ সকলো সংস্কৃতিক প্ৰতিনিধিত্ব কৰে। অসম সাহিত্য সভাক অসমীয়া জাতীয় সংস্কৃতিৰ অবিচ্ছেদ্য অংগ বুলি মত প্ৰকাশ কৰি শ্ৰীবৰুৱাই কয় যে অসম সাহিত্য সভাই অসমীয়া সমাজখনক একত্ৰিত কৰি ৰাখিছে। তদুপৰি মন্ত্ৰীগৰাকীয়ে নাৰায়ণপুৰৰ দৰে এখন ঐতিহ্যপূৰ্ণ স্থানত এইবেলি অধিৱেশন অনুষ্ঠিত কৰাটো গৌৰৱৰ বিষয় বুলি উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে সভাৰ কাৰ্যাৱলীৰ সম্পৰ্কে আলোচনা কৰি অসমীয়া ভাষা, সাহিত্য তথা সংস্কৃতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত অসম সাহিত্য সভাৰ যথেষ্ট কৰণীয় আছে বুলিও মত প্ৰকাশ কৰে। ৰাজ্যৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই আজি যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ সা সুবিধা তথা অতিৰিক্ত প্ৰয়োজনীয়তা সন্দৰ্ভত সবিশেষ বুজ লয়। মন্ত্ৰীগৰাকীয়ে চিকিৎসা মহাবিদ্যালয়খনৰ অধ্যক্ষ ডঃ ৰত্নকান্ত তালুকদাৰ, অধীক্ষক ডাঃ পূৰ্ণিমা বৰুৱা, উপ অধীক্ষক ডাঃ প্ৰণৱজিৎ বিশ্বনাথৰ লগতে বিভিন্ন বিভাগৰ মুৰববী তথা অধ্যাপকসকলৰ সৈতে বৈঠকত মিলিত হৈ চিকিৎসালয়খনৰ সামগ্ৰিক পৰিচালনা ব্যৱস্থাৰ পৰ্যালোচনা কৰে। এই বৈঠকত চিকিৎসালয়খনৰ বিভিন্ন বিভাগত উপলব্ধ সা সুবিধা আৰু বিভিন্ন প্ৰয়োজনীয়তাৰ বিষয়ে বিস্তাৰিতভাৱে আলোচনা কৰা হয়। এই বৈঠকত মন্ত্ৰী শ্ৰীমহন্তই চিকিৎসালয়খনত ৰাইজৰ বাবে গুণগত আৰু সহজলভ্য চিকিৎসা সেৱা সুনিশ্চিত কৰাৰ দিশত অগ্ৰাধিকাৰ প্ৰদান কৰিবলৈ পৰামৰ্শ দিয়ে। মন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা প্ৰয়োজনীয় সকলো ধৰণৰ সহযোগিতা আগবঢ়োৱা হ'ব বুলি কৰ্তৃপক্ষক আশ্বাস প্ৰদান কৰে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসম আৰক্ষীৰ মাদক দ্ৰব্য বিৰোধী অভিযান অব্যাহত আছে। হোজাই আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি চলোৱা এটা অভিযানত আজি এজন লোকক আটক কৰা হয়। লোকজনৰ পৰা সন্দেহযুক্ত নিচাযুক্ত দ্ৰব্য উদ্ধাৰ হোৱাৰ লগতে অভিযানকালত এখন 4-চকীয়া বাহনো জব্দ কৰা হয়। জব্দ হোৱা নিচাযুক্ত দ্ৰব্যখিনি ডিমাপুৰৰ পৰা অনা হৈছিল বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। তদুপৰি আগৰতলাৰ পৰা কলকাতা অভিমুখী এখন ৰেলৰ পৰাও বুজন পৰিমাণৰ নিচাযুক্ত দ্ৰব্য জব্দ কৰা হয়। গোপন সূত্ৰৰ পম খেদি হোজাই ৰেল ষ্টেচনৰ সমীপত আৰক্ষীয়ে চলোৱা এটা অভিযানত ৰেলখনৰ পৰা প্ৰায় 125 কিলোগ্ৰাম সন্দেহযুক্ত নিচাযুক্ত দ্ৰব্য 67টা বেগত জব্দ কৰা হয়।
ৰেলখনৰ পানীৰ টেংকিত নিচাযুক্ত দ্ৰব্যখিনি লুকুৱাই অনা হৈছিল বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰে। ইপিনে চিৰাং আৰক্ষীয়েও আলুকুণ্ডা বজাৰৰ সমীপত এটা নিচাযুক্ত দ্ৰব্য সৰবৰাহকাৰীক আটক কৰে। সৰবৰাহকাৰীটোৰ পৰা 10 কিলোগ্ৰামতকৈও অধিক সন্দেহযুক্ত নিচাযুক্ত দ্ৰব্য উদ্ধাৰ কৰা হয়। জিলাখনৰ পানবাৰী আৰক্ষী থানাৰ অধীনৰ এলেকাৰ 1 নম্বৰ দৰঙা বজাৰৰ পৰাও আন এটা নিচাযুক্ত দ্ৰব্য সৰবৰাহকাৰীক আটক কৰা হয়। আনহাতে ৰঙিয়া আৰক্ষী থানাৰ যান বাহন বিভাগে চলোৱা নিয়মীয়া তালাচীৰ সময়ত বুজন পৰিমাণৰ সন্দেহযুক্ত বাৰ্মিজ চুপাৰি জব্দ কৰা হয়। এই চুপাৰিখিনি শিলচৰৰ পৰা বিজনী অভিমুখে কঢ়িয়াই লৈ থকা হৈছিল। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে 4জন লোকক আটক কৰিছে। জব্দ হোৱা চুপাৰিখিনিৰ বজাৰ মূল্য কেইবালাখ টকা বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী যক্ষ্মামুক্ত ভাৰত অভিযানৰ অধীনত স্বাস্থ্য বিভাগে যক্ষ্মা ৰোগী চিনাক্তকৰণ তথা তেওঁলোকৰ বাবে বিনামূলীয়া চিকিৎসা ব্যৱস্থা কৰিবলৈ সক্ষম হৈছে বুলি আজি বঙাইগাঁও স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে। বিভাগটোৱে জিলাখনৰ উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত যক্ষ্মা নিয়ন্ত্ৰণ মঞ্চৰ এখন বৈঠকত এই কথা প্ৰকাশ কৰে। চৰকাৰী তথ্য অনুসৰি জিলাখনত এতিয়ালৈকে 488গৰাকী যক্ষ্মা ৰোগী চিনাক্ত কৰা হৈছে। এই ৰোগীকেইগৰাকীক চৰকাৰী আঁচনি অনুসৰি চিকিৎসা সেৱা প্ৰদান কৰা হৈছে বুলিও বিভাগটোৱে আজি প্ৰকাশ কৰে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে অইল ইণ্ডিয়া লিমিটেডৰ সহযোগত কাইলৈ দিনৰ 11:30 বজাত দক্ষতা বিকাশ সন্দৰ্ভত বিশেষ ফোন ইন অনুষ্ঠান প্ৰচাৰ কৰিব। এই অনুষ্ঠানত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ মিছন সঞ্চালক কৃষ্ণা বৰুৱা আৰু মুখ্য কানেক্টিং বিষয়া হিমাদ্ৰী কোচ অতিথি হিচাপে উপস্থিত থাকিব। আগ্ৰহী শ্ৰোতাই অনুষ্ঠান চলি থকাৰ সময়ত 03612661876 আৰু 26623225 নম্বৰত ফোন কৰি পোনপটীয়াভাৱে কথা পাতিব পাৰিব। নামেৰি ৰাষ্ট্ৰীয় উদ্যানত এতিয়াৰে পৰা পৰ্যটকসকলে অনলাইন ব্যৱস্থাৰ সুবিধা গ্ৰহণ কৰিব পাৰিব। তদুপৰি পৰ্যটকৰ সুবিধাৰ্থে নগদবিহীন লেনদেনৰো ব্যৱস্থা কৰা হৈছে। প্ৰকৃতিপ্ৰেমীসকলৰ সৈতে সংযুক্ত হৈ থকাৰ উদ্দেশ্যে ইতিমধ্যে এটা নতুন ৱেবছাইটৰ ব্যৱস্থা কৰা হৈছে। এই পদক্ষেপে পৰ্যটন খণ্ডক অধিক সবল কৰি তুলিব বুলি আশা কৰা হৈছে। দৰং আৰক্ষীয়ে আজি এটা দুৰ্ধৰ্ষ চোৰাং চিকাৰীক আটক কৰে। চলিত বৰ্ষৰ জানুৱাৰী মাহত কাজিৰঙাত সংঘটিত গঁড়ৰ চোৰাং চিকাৰ সম্পৰ্কীয় এটা ঘটনাত জড়িত থকাৰ অপৰাধত চোৰাং চিকাৰীটোক আটক কৰা হয়। প্ৰায় এবছৰ কাল পলাতক অৱস্থাত থকা চোৰাং চিকাৰীটোৰ পৰা এটা মৰণাস্ত্ৰ উদ্ধাৰ কৰা হৈছে বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰে কৈছে যে সন্ত্ৰাসবাদৰ ষড়যন্ত্ৰকাৰীসকলক শুদ্ধ বুলি প্ৰতিপন্ন কৰাৰ লগতে সুৰক্ষা প্ৰদান কৰাৰ বাবে বহুপাক্ষিক মঞ্চসমূহৰ অপব্যৱহাৰ কৰা হৈছে। তেওঁ কয় যে সমগ্ৰ বিশ্বই সন্ত্ৰাসবাদৰ বিৰুদ্ধে ঐক্যবদ্ধ হোৱা স্বত্তেও ষড়যন্ত্ৰকাৰীসকলক সুৰক্ষা প্ৰদানৰ বহুপাক্ষিক মঞ্চৰ অপব্যৱহাৰ অব্যাহত আছে। ডঃ জয়শংকৰে জৈচ ই মহম্মদৰ মুৰববী মাছুদ আজাৰৰ দৰে পাকিস্তানী সন্ত্ৰাসবাদীৰ ওপৰত নিষিদ্ধ ঘোষণা কৰাৰ বাবে ভাৰত আৰু আমেৰিকাই অনা প্ৰস্তাৱৰ বিৰোধিতা কৰা চীনৰ কথা স্পষ্টভাৱে উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে এইদৰে কয়। যোৱা নিশা আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু সুৰক্ষা বৰ্তাই ৰখাত সংশোধিত বহুপাক্ষিকতাৰ নতুন নীতি সম্পৰ্কীয় নিৰাপত্তা পৰিষদৰ মুকলি বিতৰ্কত অধ্যক্ষতা কৰি ডঃ জয়শংকৰে লগতে বহুপাক্ষিকতাবাদৰ বিষয়ে আলোচনা কৰাৰ বাবে আয়োজিত ৰাষ্ট্ৰসংঘৰ এই বৈঠকত কাশ্মীৰৰ বিষয়টো উত্থাপন কৰাৰ বাবে পাকিস্তানক তীব্ৰ সমালোচনা কৰে। বিশিষ্ট লেখক চিন্তাবিদ সাংবাদিক ডঃ শিৱনাথ বৰ্মনৰ আজি গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 80 বছৰ। আৰ্য মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞানৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডঃ বৰ্মনে শ্ৰীমন্ত শংকৰদেৱ কৃতি আৰু কৃতিত্ব, অসমৰ জনজাতি সমস্যা, অসমীয়া জীৱনী অভিধান, ভাৰতীয় চিন্তা, ক্ষুদ্ৰতম কণাৰ সন্ধানত আদি গ্ৰন্থ ৰচনা কৰিছিল। সাহিত্যৰ জগতলৈ ডঃ বৰ্মনে আগবঢ়োৱা জীৱনজোৰা অৱদানৰ বাবে সাহিত্যিকগৰাকীক ওজা হেমচন্দ্ৰ বৰুৱা ভাষা সাহিত্য সাধনা বঁটাৰে সন্মানিত কৰা হয়। চলিত বৰ্ষত অসম সাহিত্য সভায়ো সাহিত্যিকগৰাকীক ছগনলাল জৈন বঁটা প্ৰদান কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ। বিকাশৰ বাবে এটা পষেক কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ যোৰহাটত 853 কোটি টকা ব্যয় সাপক্ষ কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন। বীৰলাচিত বৰফুকনৰ মৈদামত উন্নয়নৰ বাবে 149 কোটি টকাৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰি প্ৰকল্পথলীত বীৰগৰাকীৰ 125 ফুট ওখ ব্ৰঞ্জৰ মূৰ্তি স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ঘোষণা। উত্তৰ পূব পৰিষদ আৰু উত্তৰ পূব পথ
উন্নয়ন খণ্ডৰ আঁচনিৰ অধীনত এই পৰ্যন্ত অসমত প্ৰায় 300 কিলোমিটাৰতকৈও অধিক পকীপথৰ নিৰ্মাণ আৰু উন্নীতকৰণ কৰা হ'ব বুলি ৰাজ্যসভাত কেন্দ্ৰীয় উত্তৰ পূব উন্নয়ন মন্ত্ৰীৰ প্ৰকাশ। সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিলে।